Hello guys, welcome back to my YouTube channel. আৰু মোৰ YouTube channel লৈ আপোনালোকক স্বাগতম জনালো। আজি মানে থুলমূলকৈ এটা ভিডিঅ' পথাৰত আহিছিলোঁ। সো পথাৰত এয়া গৰুবিলাকক চাহ দিব গৈছিলোঁ। তো তেনেকৈ এটা ভিডিঅ' বনালোঁ। সো অলপ দেৰি নকৰাকৈ ভিডিঅ'টো একদম শেষলৈ চাই থাকক। এয়া হ'ল পথাৰ আৰু এইটো হ'ল আমাৰ খেতিত ৰোৱনী লগাই দিছোঁ। ধুনীয়াকৈ ইয়াত ইমান স্পীডত ইয়াতে কঠীয়া লগাই আছে। আমাৰ মাটিডৰা তো এইফালে আমাৰ কঠীয়া তুলি আৰু সেইটো ঘৰ বেলেগৰ সেইখিনি আমাৰ কঠীয়া তুলি দেখা পাইছে মই নতুন কৰি দেখাইছোঁ তো বহুত ভাল লাগিছে চ' গাইজ ভিডিঅ'টো আপোনালোকে চাই থাকিব কমেণ্ট কৰিব পথাৰৰ ওচৰত মানে ধুনীয়া এটা নদী আছে এইখন নদী আৰু এই নদীত মাছ মাৰি আছে এয়া চাওক বৰশী বাই আছে মাছ পাইছ আরে ধুনীয়া এটা খেলপথাৰ আমি নিয়ে যাম আৰু ইয়া বাঁহৰ তলে দি এতিয়া ঘৰত যাই আছোঁ মানে তো পথাৰত মনোৰম দৃশ্যবিলাক চাই ভালেই লাগে আজিকালি মানুহে পথাৰত আহিব নোখোজে তো চাউল তাউল কিনি খায় কিন্তু খেতি কৰা মানুহে বুজি পায় খেতিৰ কষ্ট কেনেকুৱা চ' এয়া নদী আমাৰ আৰু এইখন নদীত আজি 2-3 দিন হ'ল 10 বছৰীয়া ছোৱালী এটা মানে নদীত মানে পৰিছে কিন্তু আজিলৈকে তেওঁক উদ্ধাৰ কৰিব পৰা নাই নাও আহিছে স্পীড বোট আহিছে তেওঁলোকে বিচাৰি আছে অলপ আগত গ'ল চ' এইটো দেখাম বুলি ভাবিছিলোঁ কিন্তু তেওঁলোকে আহি নাপালে চ' গাইজ পৰৱৰ্তী দেখাই আছোঁ চাই থাকক এয়া আমাৰ ডাঙৰ খেতিয়ক চাওক ইয়াক লৈ আহিছোঁ মোৰ পথাৰত আমাৰ ডাঙৰ খেতিয়ক আৰু এটা আছে এইফালে এই অলপ লাজ কৰি আছে মানে খেতিয়কটো তো হাই দি এটা হাই দি এনেকৈ তো গাইজ কমেণ্ট কৰিব লাইক কৰিব এতিয়া কৈ দি তো খেতিয়ক ৰোৱনীক চাহ দি থৈ আহিলে ইহঁতে তো আপোনালোকে কমেণ্ট কৰিব যদি কিবা কমেণ্ট কৰিব লগা আছে এইখন আমাৰ খেলপথাৰ এয়া ইফালে নদী সিফালে নদী মানে নদীৰ মাজত যিটো আমাৰ বালিচৰ আছে ইয়াতে আমি খেলোঁ এইটো আমাৰ খেলপথাৰ হয় কিন্তু এতিয়া খেলা নাই মানে বৰষুণৰ বতৰ তো আজিৰ দিনটো ভাল দিছে গৰু চৰু চৰা হয় এইখিনিত আমাৰ নিজৰ গাঁৱলীয়া পৰিৱেশত মানে যিখিনি আছে তাৰে ভিতৰত মই ভিডিঅ' এটা কৰিব বিচাৰিছোঁ চ' এয়া আমাৰ খেতিয়ক ডাঙৰ খেতিয়ক আমাৰ নদীত পানী আহিলে আমি এইটোৰ পাৰ হওঁ এইটো আমি চাকু বুলি কওঁ আমাৰ ভাষাত এইটোৰ পাৰ হৈ যাওঁ ধৰি পাৰ হ'ব লাগিব ভাঙি গৈছে নদীৰ পানীত ভাঙি দিছে আমাৰ খেতিয়কে যাই আছে এইটো এটা ই ভাবি আছে কেনেকৈ যাব মানে মোক কৈ আছে মনা দি ই পাৰ হৈ আছে লাহে যা কৰবি নহ'লে চাওক চাই নদীত কিমান পানী চাওক ভাবি যাই আছে ইয়াত